জুতিৰে খাচনালৈ মই মনিকা আপোনালোক সকলোকে আদৰণি জনাইছো আশা কৰো সকলোৱে ভালে কুশলে আছে বহুত দিনৰ বিৰতিৰ পিছত পুনৰ আন এটি ভিডিঅ লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু আজি ভাবিছো ফুড চ্যালেঞ্জৰ ভিডিঅ এটা আপোনালোকক আগবঢ়াম এয়া ফুচকা ফন্টে লৈ আহিছে গতিকে আমি দুয়ো মিলি আজি এই ফুচকা চ্যালেঞ্জৰ ভিডিঅটো আপোনালোকক আগবঢ়াম এটা সময় ধৰি দিম সেই সময়ৰ ভিতৰত 60টা ফুচকা আছে আধা আধা ভগাই লম দুয়ো মিলি কম সময়ৰ ভিতৰতে জুনে আগতে খাই ফিনিশ কৰিব পাৰে তে উইনাৰ হ'ব আৰু জুনে নোৱাৰিব তাক পানিশমেন্ট দিয়া হ'ব হেইটো এতিয়ালৈকে ভবা নাই বাৰু পিছত অকনমান পিছত ভাবি লম এই গুটেখিনি এতিয়া আমি জুগাৰ কৰি লম এইটো তো আমি দুয়ো মিলি এই ভিডিঅটোৰ প্ল্যান বনাইছো চাই থাকক ভিডিঅটো নিশ্চয় ভিডিঅটো চাই আপোনালোকৰ বহুত ভাল লাগিব এইখিনি পানী আৰু এইখিনি পানী ইয়াতে আছে সমান সমান 30টা ফুচকা আৰু এইখিনি মিশ্ৰণখিনি এতিয়া আমি টাইমাৰটো লগাই লম প্ৰথমতে এইটো তো ইয়াতে 20 সেকেন্ড যোৱাৰ পিছত আমি স্টাৰ্ট কৰিম এতিয়া গল 7-8 সেকেন্ড গতিকে আমি স্টাৰ্ট কৰিম এতিয়া ওকে নাও স্টাৰ্ট আসলে দুখন হাত ইউজ কৰিব নালাগে তথাপি উপায় নাই মুখ দিতে দিতে মই আগলো 2 মিনিট 25 সেকেন্ড আমি 20 সেকেন্ডৰ পৰা স্টাৰ্ট কৰিছিলো 5 সেকেন্ড এটা বেছিকৈ গল বাৰু তো মোৰ ইয়াতে আছে 11টা 2 4 6 8 10 12 তো 12টা 13টা যেহেতু মই উইনাৰ হলো তো মই ভাবিছো তাইক মই মোৰ ক্যামেৰাৰ এটা সাইডত কিছুমান ড্ৰেছ ৰাখিম আনটো সাইডত কিছুমান ড্ৰেছ ৰাখিম তাইক চকুমুদি থাকিব দিম আৰু তাইক ক'ব দিম প্ৰথমতে কোনটো চয়েস কৰিব ৰাইট নে লেফট ইয়াৰে পৰা এটা ড্ৰেছ লম তাৰ পিছত যদি সেকেন্ড টাইম কয় লেফট ইয়াৰে পৰা এটা ড্ৰেছ লম গুটেখিনি ড্ৰেছ গুটাই তাই যিমানটা ক'ব 4টা মান ড্ৰেছ লম মুঠতে তো গুটেখিনি গুটাই তাইক মই পিন্ধিব দিম আৰু তেনেকুৱাকৈ মই ক্যামেৰাৰ আগত লৈ আহিম তো চাই লওঁ এসা মই কৈছিলো না তাই মুটকে বেছি খাব পাৰে ফুচকা খাই ভালো পায় বহুত আৰু এতিয়া খাব বহি গল অলমোস্ট ফিনিশ কৰিলে তাই মই জানো তাই উইনাৰ হল হেতেন যদি ভিডিও টাইপৰ নবনালো হয় তাই অকনমান ভিডিও টাইপৰ বনাইছো কাৰণে হয়তো নাৰ্ভাস হৈছে একো নাই জাস্ট অলপ আৰু মোৰ ভিতৰৰ এইবিলাক তালু বিলাকৰ অকনমান ছাল গৈছে বেছি মানে জলদি খালো আৰু এনেও ফুচকা খালে মোৰ অকনমান তেনেকুৱা হয় ইয়াতে আছে মোৰ বস্তুখিনি ৰেডি হয় আৰু ইয়াত আছে তাই ৰেডি হয় প্ৰথম তুমি সিলেকশন কৰিছিলা এইটো তো এইটো পিন্ধা তুমি জলদি কৰা তাৰে ওপৰত যে পিন্ধি আছে তাৰে ওপৰত তাৰ পিছত তুমি চয়েস কৰিছিলা এইটো পিন্ধিবই লাগিব আৰু যেনেকৈ উলুটা হৈ আছে হেনেকৈ পিন্ধিব লাগিব ইটো কেনে কৈছা পানিশমেন্ট ইজ পানিশমেন্ট না
আকৌ এইটো চা চিৰা পতা ৰ'বা তাৰপিছত তুমি চইচ কৰিছিলা এইটো পিন্ধা এতিয়া কৰিছিলা এইখন তাৰপিছত তুমি চইচ কৰিছিলা টুপি পিন্ধা ৰছীডাল মাৰি ল'বা হা মাৰি লোৱা না মাৰি লোৱা ৰছীডাল অভাৰঅল তোমাৰ লুকছটো ভাল লাগিছে অভাৰঅল একো নাই পিন্ধি লোৱাচোন তাৰপিছত হ'ব এতিয়া কোৱা তোমাৰ অনুভৱ এতিয়া আপোনালোকক মই তাইৰ গোটেই ৰূপটো দেখুৱাই আছোঁ থিয় হৈ থকা ভালদৰে টুপি পিন্ধি বহুত ধুনীয়াকৈ ৰ'বা না প্লিজ ৰ'বা না প্লিজ চেণ্ডেল পাটিয়ালা পেণ্ট পিন্ধি ওপৰত ফ্ৰক পিন্ধি চাদৰ লৈ টুপি পিন্ধি ক'ত যাইছা তো এইটো ভাল লাগিছে তো আশা কৰোঁ এই ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল অকণমান হ'লেও হহুৱাব পাৰিছোঁ তো চাই থাকিব আৰু কেতিয়াবা মাজে সময়ে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিব চেষ্টা কৰিম যদি তাই সাথ দিয়ে আৰু